বছৰ ধৰি মানে পানী জমা হৈ থাকে। তো এই গাইছো একদম টপি ব্লগ, আশা কৰো সকলোৱে ভালে আছে। মানে কথাটো হৈছে আজি আমি এনেকুৱা এটা ঠাইত যাম য'ত মানে মানুহ গ'লে উভতি আহিব নোৱাৰে কেতিয়াও। মানে এনেকুৱা এটা গুফা আছে হাজত, মানে সেইটো জেগাত যাম। বৰ্তমান আমি আছোঁ এতিয়া আপোনালোকে চাব পাৰে, ইফালে আছে আপোনাৰ একদম ফেমাছ হাইৱে য'ত মানে ৰিলচ এনিথিং আছে, বহুত বস্তু আপোনালোকে দেখা পাই আছে। মানে আজি আমি যাম ডাইৰেক্ট জাগেনে, তাতে লগ পাই আছোঁ চিধাই। আপোনালোকক অলপ অলপ মাজতে ক্লিপ দেখাইছোঁ, আপোনালোকে যাতে এটা লাইক আৰু এটা কমেণ্ট আৰু ছাবস্ক্ৰাইবটো কৰিব একেবাৰে নাপাহৰিব। আপোনাৰ সেইকেইটা বস্তুৱে মোক মটিভেট কৰে যাতে মই ভিডিঅ'বোৰ আৰু বনাই থাকোঁ। চব বলক ভিডিঅ'টো আমি আগবাঢ়োঁ। ओए ओए ओ चुरा के दिल तेरा, हम दूर भागे तेरे बिना। गाए हमसे नाराज रहना, सजाए हम तेरी बरात है ना, सवेरे दिन रात ना पाए चैना। तो गाइस फाइनली आई आई हम बहुत जगह है वेलो सो अच्छा अलपमान आगत से और अपना लोग दिखाई रहो। आने मिली जो ये जो याद मिलके बाटे तेरे ना। তো এই গাছ ফাইনেলি আমি ইমান হাজুখান গোটাই এক্সপ্লেইন কৰি কৰি মানে জেগাখিনি সুধি সুধি মানুহক সুধি সুধি আহি পালোঁ। আহি বৰ্তমান আমি ইফালে আছে আপোনাৰ চাওক সৰগৰ দুৱাৰ বোলে জেগাখিনি। চ' বৰ্তমান আমি ভিতৰত সোমাওঁ, এতিয়া চাওঁ কি আছে ভিতৰত। আহকচোন অলপ এক্সপ্লেইন কৰোঁ জেগাগিলা, মানে কি হৈছে কথাবোৰ ক'বলৈ হ'লে। চ' য'ত মোৰ আগচাইডে আছে এইটো না, এইটো আপোনাৰ এইটোত এইটোত বৰ্তমান মানে বহু শ শ বছৰ ধৰি মানে পানী জমা হৈ থাকে। এই পানী বোলে কেতিয়াও নুশুকায়, আমাৰ ককা আইতাহঁতে কোৱা মতে। সেইবাবে মই আজি ভিডিঅ'টো বনালোঁ। এইটো জেগাত কোনো দিনেও মানে পানীয়ে নুশুকায় বোলে গাইছ। চ' মানে এইটো বহুত তলৰ পৰা মানে বহুত দ জেগা হয়, বহুত মানে বহুত বহুত মানে পুৰণি আৰু ক'ব গ'লে বহুত পুৰণি, শ শ বছৰ পুৰণি, ইয়াতে পানী জমাই হৈ থাকে। চ' পানী ইয়াত কোনো দিনেও খালীয়ে নহয়। চ' গাইছ আগচাইডে আছে আমাৰ আগচাইডে আছে সৰগৰ দুৱাৰ, যোনখিনি বস্তু মই আপোনালোকক কৈছিলোঁ মানে এইফালে চাব পাৰে। কিমান ডাঙৰ এটা পুখুৰী, মানে ইয়াতে কোনো দিনতো মানে পানী শেষ নহয়, মানে কেতিয়াও পানী শেষ নহয়, মানে নাইকিয়া হৈ নাযায়। চ' ইফালে আছে আপোনাৰ সৰগত দুৱাৰ। চ' বলকচোন মই আপোনালোকক দেখাই লওঁ। মানে ইফালে আপোনালোকে চাব পাৰে, এইটো হৈছে আপোনাৰ সৰগৰ দুৱাৰ বুলি কয়, মানে যোনটো গুফা য'ত মানুহ গ'লে কেতিয়াও উভতি আহিব নোৱাৰে। গাইছ ইফালে আপোনালোকে চাব পাৰে মানে কেনেকুৱা জেগা। মানে মই আহিছোঁ বৰ্তমান, মানে এইটো কোনো মানে মেচিন বা কিবা দি বনোৱা নহয়, এইটো মানে আপোনালোকে এইবোৰ চিনবিলাক চাব পাৰে। এইবিলাক মানে বহুত আদিন শ শ দিনৰে মানে আপোনালোকে ইফালে চাব পাৰে। ইফালে মানে ভিতৰলৈকে নাযাওঁ মই, যাবলৈ হাক দিছে। ওপৰৰ ফালে চাব পাৰে ইমান ডাঙৰ গুফাৰ তল চাইডে, ইমান ডাঙৰ গুফা, মানে কয় যে এইটোত সোমালে আৰু মানুহ কেতিয়াও উভতি আহিব নোৱাৰে। মানে এনেকুৱা মানে কথাটো কৈছে যে ইয়াৰে ভিতৰত মানে যিবিলাক মানুহ গৈছে আহিছিলে এতিয়ালৈকে বৰ্তমান উভতি আহিব পৰা নাই কোনো। ওপৰমুৱাকৈ চাব পাৰে আপোনালোকে ইমান শিল বজি আছে, কেনেকুৱা ৰিক্সি আপোনালোকে চাব পাৰে। দুখন পাহাৰৰ মাজত এইটো গুফা আছে য'ত পানী বৈ থাকে আৰু নন ষ্টপ পানীয়ে বৈ থাকে। আপোনালোকে চাব পাৰে গোটাই মাটি ভিজি আছে। বৰ্তমান মই ক'বলৈ গ'লে যে এইটো বস্তু মানে ৰজা মহাৰজাৰ দিনৰে মানে যেতিয়ালৈকে মানে আগতে ধৰ যুদ্ধ হ'লে ইয়াতে লুকুৱা কৰিছিল মানে মানুহবিলাক, মানে মানুহ কোৱা কথা মানে যে এইটো সৰগত যোৱা দুৱাৰ, মানে কথাটো ক'ব গ'লে হ'লে ইয়াতে ৰজা মহাৰজাই বাস কৰিছিল মানে লুকুৱাৰ কাৰণে। আপোনালোকে ওপৰত চাব পাৰে দুটাকৈ চেম্বাৰ বনোৱা আছে, মানে গুফা বনোৱা আছে এই এটাৰ ওপৰ ফালে। ক'বলৈ গ'লে মানে এইটো সৰগত যোৱা দুৱাৰ হৈ পৰিছে এতিয়া বৰ্তমান মানুহৰ কথাৰে। মানে ক'ব গ'লে এক প্ৰকাৰে এইটো ৰজা মহাৰজাৰ দিনৰে বনোৱা আৰু ক'ব গ'লে। আপোনালোকে চাব পাৰে ভিতৰলৈ, মই বেছি ভিতৰত নাযাওঁ আৰু আপোনালোকে চাব পাৰে এইখিনিলৈকে। চ' মানে ইয়াৰে ভিতৰত যাবলৈ মই বেছি হাঁহ নকৰোঁ, মানে ভয় লাগে ক'ব গ'লে। মানে গাইছ এইটো মানে ইমান প্ৰকাণ্ড গুফা। চ' ইয়াৰ ভিতৰত আৰু এবাৰ সোমাওঁ, মই মোৰ মনটো কৈছে যে আৰু একবাৰ সোমা, তই সোমাই কেনে কিবা এটা নতুন বস্তু হ'লেও পাবি। চ' মই ভিতৰত যাওঁ এইবাৰ, মোৰ লগত ইহঁত দুটাও যাব। চ' আমি ভিতৰত আহি আছোঁ বৰ্তমান, ইফালে চাব পাৰে ইফালে গুফাটো ওপৰৰ ফালে আপোনালোকে চাব পাৰে বহুত ডাঙৰ ডাঙৰ আৰু এচিৰ দৰে হাৱা আহি থাকে। চ' ইফালে চাব পাৰে ইফালে পানী পৰি থাকে আৰু গুফাটো চাব পাৰে ইফালে বহুত মানে সেই আৰু নিজৰ আটাই ভৈ আছে। আপোনালোকে চাব পাৰে গোটাই একদম ওপৰৰ পৰা তললৈকে, মানে ক'ব গ'লে এক প্ৰকাৰৰ একেবাৰে ভয়ানক দৃশ্য। হণ্টেড প্লেচ অফ দিছ হাজো অফ ইন হাজো চাব, চৰি বোলে ইংলিছ নাজানো মানে কথাটো ক'লোঁ আৰু ভুল নহ'ব। মানে কথাটো ক'ব গ'লে বহুত ভয়ানক জেগা এইখিনি, ইয়াত একদম ভয় লগাকৈ মানে বনোৱা হৈছে, মানে বহুত
পুরনি দিনের বস্তু নে আপনাদের চাবেন এইফালে এই পুখুরীটো আছে, পুখুরীটো আছে, এই পুখুরীটো ডাঙর ডাঙর মাছ আছে কবা গেলে তো মানে বহুত ডাঙর ডাঙর মাছ আছে, ঢৌ চাই কবাই পারি মানে বহুত পুরন পুখুরী যেহেতু ইয়াত বহুত মাছও লুকাই আছে। ইফালে আপনার বহুত কেবার মানে দেখালো মানে জায়গাটো, বহুত জায়গাতে দেখালো এইফালে মাছে মাছ ভর্তি হয়েছে, বহুত জায়গা দেখালো এইফালে উৎপল আছে আমার, এফালে আমার উৎপল ভাই আছে, উৎপল ব্লগ শো ভিডিও বানাইছে। উৎপল ভাই কিবা অল্প কব নিখে বলে আপনার আমার ভিডিওতে যিনি যে চাই আছে এবার আইব, আর জায়গাটা ভয় লগা হয় কিন্তু আপনার যে নেব টাইমটি মিলে আইব, জায়গাটো বিরাট ভাল লগা জায়গা কিন্তু হয় কাপত অল্প জায়গাখানি অল্প ডেঞ্জার জায়গা হয় কিন্তু জায়গাতে ভয় লগা চাওক ভিডিওটা আপনার চাব আমার অভির হেৰিটো ভিডিঅ' এটা চাই দিব আমাৰ আৰু মোৰো এটা ইউটিউব চেনেল আছে কৈ দিব লিংকটো দি দিব হেৰি মই ইয়াৰ লিংকটো আপোনাৰ ডিস্ক্ৰিপশ্যন বক্সত দি দিম, তলমুৱাকৈ থাকিব উৎপল ব্লগছ বুলি। চ' মানে হন্টেড বুলি কিয় কৈছে জানেনে, এই জেগাটো হন্টেড বোলা কাৰণটো কি বুজি পাইছে নালাগে আপোনালোকে, এই জেগাটো হন্টেড বোলা কাৰণ হৈছে আপোনাৰ এই চাইডে আছে আপোনাৰ শ্মশান আছে, শ্মশানৰ লগতে ইফালে আপোনাৰ ইফালে মানে পাহৰীয়া ঠাই হয়নে, সেইবাবে বহুত হন্টেড বুলি কৈছে এই জেগাটো। চ' ইফালে এই গুফাটো মানে আজিৰ ভিডিঅ'টো মানে গাইছ এইখিনিতে সামৰো মানে বহুত দীঘল হৈ যাব না তলে আপোনালোকে চাই বৰিং পাব। চ' এনেকুৱা হন্টেড প্লেস হোক কিবা হোক আমি এক্সপ্লেইন করি আপনার ওসরতো যে কবাত কিবা আছে উৎপলর চ্যানেলত না তাহলে মূর চ্যানেলত তলে কমেন্টত আপনাদের জানাই দিব আমি দুটাই যে সেই জায়গাটা এক্সপ্লেইন করিম। সো গাইস আজির কারণে ভিডিওটি এইখিনিতে, যদি চাই ভাল পালে একটা লাইক আর একটা কমেন্ট আর সাবস্ক্রাইবটা করব একবারে নাপারিব। তো থ্যাংক ইউ, বাই বাই, জয় অসম।